Namaskar, Super Prime 18 of Hitia Studio at Moy Papuri. As it into Anta Gurtapuna Khobar, Bihal Atok, Dipankar Polatok. Moha Probonsok, Bihal Fukonok, Obokehot Atok Korele, Dibrugarh Aroke, Dibrugarh Probanjali Apartment Opera, Atokora Jose Bihalok. Dinor Egg Bozar Pra, Bihal Fukonor, Bahok Rihot, Bahota Sil Arokirovizan, Stockot, Binu Kora Namot, Hoho Kutitoka Hongro Korosil, Egoraki Bihale. News 18 a Fadil Korosil, Bihalo Probonsonar Kahini. DB Stock Brokingor, Sari Hazar Kutitokar Kelenkari Mazate Puhorle Ahisil, Dibrugarh Anezon Jubokor, Probonsonar Tretto. Stockot Binugor Namot, Hoho Kutitoka Lunton Korosil, Dibrugarh, Bihal Fukon Namor Ezon Bais Bosora Juboke. Stock market of Ton Binukori, Dugun Love Dear Protestutia Hongro Korosil Kuti Kutitoka. Bihale, Notari Zuge Suktikori, Biotikota account of Jama Korosil Kuti Kutitoka. Hati did not trace Hotanko La Banco Dear Protestutia Binukari. And a Protestutia to Sebir Guideline on Ukori Niti Biruto. Pasole Binukari Tokare Saritako Company Kulisil Provence of Bihale. Tareta Company Hold Chrysalia Pharmaceutical Company. Sorita Borhor Pass March of Bihale Ponjon Korosil Company to Imane Nohoi. Bihal Fukonor Ase Niza Production House. Wave series aru sobi nirmanoto kuti kuti toka binuk korar diha korisil bikhale sky driving koribole hogone dubai le goise ifale bohu sorsito egora ki nritya khilpir jaipur destination wedding or homuday khoros hoy egora ki bikhale bohon korisil tar kisudinor pisote dubai burj khalifa le goisil ekhon ohomia cinemar suktibodhor babe cinema khonor abhineta abhinetri oha joar logote hokolu khoros bohon korisil matro 22 bosoriya egora ki bikhale কেবল ইমানেই নহয় বুর্জ খলিফাত 9 লাখ টকা হোটেলৰ কোঠাত ৰাখিছিল এগৰাকী নৃত্যশিল্পী তথা অভিনেত্রী বিলাখী জীৱন কটাই ভাল পোৱা বিখালৰ সখ নতুন নতুন গাড়ী কিনা আৰু স্কাই ডাইভিং কৰা দুবছৰ পূৰ্বে বিখালে মাতৃক উপহাৰ দিছিল এখন 35 লাখ টকা বিলাখী বাহন অবশেষত মাছৰ তেলেৰে মাছ ভজা বিখালক আটক কৰিছে আৰক্ষী পুনপটিয়াক আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক জেসিমৰ হৈতে জেসিমে আমাক আৰু অধিক তথ্য জনাব জেসিম পৰে পৰা যেটো অভিযান চলি আছিল সেই তেওঁৰ যেটো ফ্লেট অভিযান চলি আছিল ইতিয়ালকে কিমানখিনি খবৰ পহৰলৈ আহিছে আমি আপোনাৰ পৰা আটাইখিনি সামৰি জানি হয় পাপৰি নিউজ 18 এৰ সেই এক্সক্লুসিভ বাতৰিটো প্ৰচাৰ কৰিছিল বিশাল ফুকনৰ জি অনলাইন ট্ৰেডিংৰ নামত ধন সংগ্ৰহ কৰিছিল আৰু ধন সংগ্ৰহ কৰাৰ পাছতে যিটো প্ৰসংগ উত্থাপন হৈছিল যে এই ধনসমূহৰ প্ৰকৃত ব্যৱহাৰ বা কেনে ধৰণে ট্ৰেডিংৰ নামত ইমান হৰবা অত্যাধিক ধন আসলে সংগ্ৰহ কৰিছিল সেই বাতৰি কিন্তু এক্সক্লুসিভলি নিউজ 18 ৰ প্ৰথম বা অসমৰ ৰাইজক দেখাবলৈ সক্ষম হৈছিল আৰু তাৰ পাছতে আসলে গোটেই বিষয়টো চৰ্চালৈ আহিছিল আন আন সংবাদ মাধ্যমৰ বাতৰিসমূহ প্ৰচাৰ পৰিভূত হৈছিল আৰু প্রবাঞ্জলি এপার্টমেন্টের যেটো 503 নম্বর যেটো আসলে ফ্ল্যাট তাতে বিশাল ফুকনার সহ পরিয়াল থাকে আর এই পরিয়ালর এই কোঠাতেই আসলে এই এপার্টমেন্টতে এই এপার্টমেন্টর এই বিশাল ফুকনের যেটো ফ্ল্যাট তার আরক্ষীর একটা বৃহৎ দলে অভিযান চলাই আছে আর ইয়াত যথেষ্ট সংখ্যক তথ্য আরক্ষী অভিযান চলাব অব্যাহত আছে এতিয়া পরবর্তী আনটো কথা অভিযান চলাইছে পাকঘরতো অভিযান চলাইছে বলে আমি গম পাইছো আরক্ষীর যে তথ্য আছে আর আমি বিভিন্ন সূত্র পর আমি গম পাইছো পাকঘরের ভিতরতো তন্ন তন্নকৈ আরক্ষীয়ে পরীক্ষা করেছে আর একে সময়তে বিশালক আজি 3:30 বজাত ডিব্রুগড়ের অতিরিক্ত আরক্ষীর তত্ত্বাবধানত ইয়ারপরা লই যা হল আর লই গই বর্তমান ডিব্রুগড় সদর থানা রাখিছে বিশালক আর বিশালক বিভিন্ন জেরা অব্যাহত রাখিছে পাপড়ি এইসমূহ বিস্ফোরক তথ্য বর্তমান নিউজ 18-এ প্রতিগী নিউজ 18-এর দর্শকক দেখাবলে বা জানাবলে সক্ষম হয়েছে আজি প্রথমটো ব্রেকিং যেটা বিশালক ইয়ারপরা আটক করা হয়েছিল সেই ব্রেকিং কিন্তু নিউজ 18-এ প্রথমবারে টেলিভিশন স্ক্রিনত সকলকে অসমৰ ৰাইজক জ্ঞাত কৰাইছিল প্রথমতে কোনে অভিযোগ আনিছিল বিশালৰ বিৰুদ্ধে কাৰণ ডিবি ষ্টকৰ প্ৰসংগ উল্লেখ কৰি থাকোঁতে হঠাৎ বিশালৰ প্ৰসংগ আহিছিল আৰু যিহেতু বিশালে যে কিমান টকা লুণ্ঠন কৰিছে বা বিশালৰ যি ধৰণৰ তেওঁ যি
কথাবোৰ আছে বাহিৰলে যোৱা তেওঁ ফুৰিবলৈ যোৱা তেওঁৰ যিখিনি বিলাসীতা এই গোটেই কথাবোৰ লাহে লাহে পোহৰলৈ আহিবলৈ ধৰিছিলে বহু নাম সাঙুৰ খাই আছে এই গোটেই কথাখিনিৰ মাজত তাৰ মাজত যদি আপোনাৰ মনত আছে বিশালে এটা পোষ্ট দিছিলে তেওঁ ছচিয়েল মিডিয়াত যে তেওঁক এনেই সাঙুৰ খোৱা হৈছে বা এনেকুৱা ধৰণৰ কিছু কথা তেওঁ উল্লেখ কৰিছিলে গতিকে আৰু কিছু কথা জানিম আমি এই গোটেই কথাখিনিৰ ওপৰত আৰু কিছু কথা আপোনাৰ পৰা জানিম হয় নিশ্চয় আৰক্ষীয়ে আচলতে সন্দেহৰ আৱৰ্তত লৈ বিচাৰক বৰ্তমান নিজৰ জিম্মাত ৰাখিছে আৰক্ষীয়ে সোধা পোছা কৰিছে পৰৱৰ্তী সময়ত তদন্ত অব্যাহত ৰাখিব আৰক্ষীয়ে আৰু এই গোটেই যিটো বৃহৎ সংখ্যক ধনৰ বিনিয়োগৰ নামত এক বৃহৎ সংখ্যক পুঁজি সংগ্ৰহ কৰা হৈছে তাক লৈ আচলতে গোটেই তদন্ত প্ৰক্ৰিয়া অব্যাহত আছে আৰু আটাইতকৈ ডাঙৰ কথাটো হ'ল ছেবিৰ যি গাইডলাইন সেই গাইডলাইন আচলতে ভংগ হৈছে নেকি ক'ৰবাত সেই ছেবিৰ গাইডলাইন অনুযায়ী বিচাৰে ধনসমূহ সংগ্ৰহ কৰিছে নেকি ছেবিৰ গাইডলাইন বা ছেবিৰ যি আচলতে যি থাকিব লাগে যি আসলে অনুমতি থাকিব লাগে সেই অনুমতি আসলে বিচারৰ ওচৰত আছে নাই সক্ষম হয় সেই সময়ৰ মানুহৰ প্ৰশ্নৰ আৱৰ্তত আহিছিলে তাৰ পাছতে বিচাৰৰ চকু বিচাৰৰ চকু গৈছিলে বিচাৰে কোৱাৰ দৰে এটা পাৰ্চেলিয়া বুলি আচলতে যি মেডিচিন কোম্পানী মেডিচিন কোম্পানীৰ আৰম্ভ কৰিছিলে তাত মেডিচিন কোম্পানী তাৰ লগত বিশালৰ লগত আৰু দুজন ব্যক্তিৰ নাম আমি যদি গুগলত চাওঁ ওলাই পৰে সেই পাৰ্চেলিয়া কোম্পানীৰ আচলতে স্বত্বাধিকাৰী দুয়োজন কোন এইসমূহ বিনিয়োগো পৰপৰা হৈছে এনেধৰণৰ তথ্যবোৰ আচলতে আৰক্ষীয়ে তদন্ত কৰিবলৈ আৰম্ভ কৰিছিলে বিভিন্ন সংবাদ প্ৰতিষ্ঠানত বা বাতৰি প্ৰচাৰ হোৱাৰ পাছত আৰু সেই অনুযায়ী আজি বিশালক আচলতে এই কোঠাটোত আচলতে এই এপাৰ্টমেণ্টটোৰ প্ৰবাঞ্জলি এপাৰ্টমেণ্টৰ বিষ্ণুনগৰৰ এই ফ্লেট নম্বৰ 503 পৰা আৰক্ষীয়ে লৈ গৈছে আৰু বিশালৰ যি প্ৰক্ৰিয়া আচলতে আমি ক'ব লাগিব যে আচলতে চাৰ্চ অপাৰেশ্যন প্ৰক্ৰিয়া অব্যাহত আছে বৰ্তমান সময়ত ইয়াৰ ভিতৰত আৰক্ষীৰ এটা বৃহৎ দলে আজি প্ৰায় 9 ঘণ্টা হ'ল আৰু আমি জানিব পাৰিছোঁ যে নিশা 11 বজালৈকে এই অভিযান চলিব আৰক্ষীৰ ভিতৰৰ আৰক্ষীৰ লগত আমি যোগাযোগ কৰোঁতে তেওঁলোকে কৈছে প্ৰায় 11 ঘণ্টা ধৰি বিশালক যিহেতু আটক কৰা হৈছে বা বিশালক যিহেতু সোধা পোছা বৰ্তমান চলাই থকা হৈছে আপুনি ইতিমধ্যে কৈছে গতিকে আৰু কাৰোবাৰ নাম সাঙুৰ খোৱাৰ সম্ভাৱনা আছে নেকি ইতিমধ্যে বহুখিনি নাম সাঙুৰে খাইছিলে নিশ্চয় ক'ব লাগিব কেইবাটাও নাম আচলতে পোহৰলৈ আহিছে বিভিন্ন চৰ্চাত আছে অৱশ্যে সেইসকল লোকৰ বিৰুদ্ধে অভিযোগ কিমান দৃঢ় হয় সেইসমূহৰ লোকৰ জড়িত থকাৰ প্ৰমাণ কিমান ওলাই পৰে তাৰ পাছতে আচলতে সেইসকল লোকো হয়তো সাঙুৰ খাব এই গোটেই যি প্ৰক্ৰিয়া আচলতে তাত বিচাৰৰ বিৰুদ্ধে কেনেধৰণৰ গোচৰ পঞ্জীয়ন হয় বা কেনেধৰণৰ গোচৰ দিয়া হৈছে বা কেনেধৰণৰ গোচৰ দিয়া হ'ব বা কি অভিযোগৰ ভিত্তিত আৰক্ষীয়ে বিচাৰক ইয়াৰ পৰা লৈ গৈছে বিচাৰ দোষী নে নিৰ্দোষী সেই কথা পৰৱৰ্তী সময়ত প্ৰমাণ হ'ব কিন্তু বৰ্তমান সময়ৰ আটাইতকৈ ডাঙৰ খবৰটো হৈছে যে বিশালক ইয়াৰ পৰা লৈ যোৱা হৈছে চৰ্চাত থকা বিশাল নামৰ 22 বছৰীয়া সেই যুৱকজনক আজি ইয়াৰ সোধা পোছাৰ বাবে সদৰ থানাত দীৰ্ঘ সময় ধৰি আচলতে বৰ্তমান বহাই ৰাখিছে বিশালক সেয়া এক স্পৰ্শকাতৰ বিষয় অন্যান্য সংবাদ মাধ্যমসমূহো সক্ৰিয় হৈছিলে আৰু তেওঁলোকেও বা বাতৰি প্ৰচাৰ কৰিছিলে আৰু তাৰ পাছতে এই ধৰণৰ তথ্য পোহৰলৈ আহিলে আৰু আজি সন্ধিয়াৰ ভাগত যি আমি খবৰ আচলতে আমি এক্সক্লুচিভলি আচলতে News18ৰ দৰ্শকক জনাবলৈ সক্ষম হৈছিলোঁ যে বিশালক ডিব্ৰুগড়ৰ আৰক্ষীৰ দলে ইয়াৰ পৰা লৈ গৈছে আৰু 3:30 বজাত বিশালক লৈ যোৱা হৈছিলে এতিয়া 9 বাজিছে যথেষ্ট সময় হৈছে এইখিনি সময়ত বিশালক যথেষ্ট জেৰা চলোৱাৰ সম্ভাৱনা আছে বিভিন্ন তথ্য আৰক্ষীয়ে উদ্ধাৰ কৰিবলৈ চেষ্টা কৰিব এই জেৰাৰ প্ৰক্ৰিয়া কালচোৱাত আৰু ডিব্ৰুগড় সদৰ থানাত বিশালক ৰখা হৈছে আৰু সমান্তৰালকৈ একে সময়তে বিশালৰ যিটো এইটো ফ্লেট আচলতে 503 প্ৰবাঞ্জলি এপাৰ্টমেণ্ট ডিব্ৰুগড়ৰ বিষ্ণুনগৰত থকা ডিব্ৰুগড় মহানগৰৰ এই এপাৰ্টমেণ্টৰ এই ফ্লেটত অভিযান চলাই আছে আৰু এই অভিযানৰ পাছত আৰক্ষীয়ে কি কি তথ্য সংগ্ৰহ কৰে সেয়া কিন্তু লক্ষণীয় হ'ব কাৰণ আৰক্ষীয়ে দীঘলীয়া সময় 11 ঘণ্টাৰ আচলতে আৰক্ষীয়ে এই অভিযান চলাইছে আৰক্ষীয়ে দুৱাৰ বন্ধ কৰি থৈছে সোমাই যাবলৈ আৰক্ষীয়ে দিয়া নাই ভিতৰত সোমোৱাৰ কোনো ব্যাঘাত নজন্মে তাৰ বাবে আচলতে আৰক্ষীয়ে চেষ্টা চলাইছে আৰু তদন্ত প্ৰক্ৰিয়া আচলতে সূক্ষ্ম তথ্যসমূহ আচলতে আৰক্ষীয়ে গ্ৰহণ কৰিব পৰা বা আৰক্ষীৰ চাৰ্চ অপাৰেশ্যন এয়া যাতে সফল হয় সম্পূৰ্ণৰূপে সফল হয় বিচাৰৰ বিৰুদ্ধে
আর আন এটা ব্রেকিং, নলবাৰীত মোটা অঙ্কৰ উৎকোচ লৈ গ্ৰেপ্তাৰ অভিযন্তা। জলসিঞ্চন বিভাগৰ কাৰ্যবাহী অভিযন্তা সীমান্ত লহকৰক গ্ৰেপ্তাৰ কৰা হৈছে। দুৰ্নীতি নিবাৰকে গ্ৰেপ্তাৰ কৰে সীমান্ত লহকৰক। এক লাখ টকা উৎকোচ লওঁতে হাতে লোতে গ্ৰেপ্তাৰ হয়। নিজৰ ভাড়া ঘৰত সংগ্ৰহ কৰিছিল উৎকোচৰ ধন। গ্ৰেপ্তাৰৰ পাছতে কাৰ্যবাহী অভিযন্তাজনৰ ভাড়া ঘৰত অভিযান দুৰ্নীতি নিবাৰক দলৰ। নিজৰ ভাড়া ঘৰতে সংগ্ৰহ কৰিছিল উৎকোচ আৰু এক লাখ টকা লৈছিলে। জলসিঞ্চন অভিযন্তা এগৰাকী তেওঁ এক লাখ টকাৰ ঘোচ লৈ গ্ৰেপ্তাৰ হৈছে। কাৰ্যবাহী অভিযন্তা সীমান্ত লহকৰক গ্ৰেপ্তাৰ কৰা হৈছে। তেওঁ ভাড়া ঘৰতে মোটা অংকৰ ধন লৈছিল। কৈলাশ আছে আমাৰ সৈতে সংযুক্ত হৈ। কৈলাশে এই সন্দৰ্ভত আমাক জনাব। কৈলাশ, নিশ্চিতভাৱে পাপৰি চাওক, চৰকাৰী দৰমহাৰে আচলতে নজৰা এগৰাকী চৰকাৰী বিষয়াক আজি যি দুৰ্নীতি নিবাৰক হাই উৎকোচ লৈ থকা সময়ছোৱাত হাতে লোতে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয়। আৰু মোৰ পিছফালে থকা যদি সম্ভৱ হয় এই বাসগৃহটোতে আচলতে প্ৰায় ছয় সাত ঘণ্টা সময় এই বাসগৃহটোতে আচলতে ভাৰতীয় বাসগৃহটোত অভিযান চলাইছিল। আৰু অভিযান চলাই কিছু সময় পূৰ্বে আচলতে ইয়াৰ পৰা লৈ যোৱা হৈছে সেইগৰাকী আচলতে দুৰ্নীতিগ্ৰস্ত বিষয়াগৰাকীক। আৰু ক'ব লাগিব যে আচলতে এক লাখকৈ টকা আচলতে তেওঁ উপঢুকনৰ বাবে লৈছিল। আৰু তাৰপিছতে যি দুৰ্নীতি নিবাৰক শাখাই তেখেতক আচলতে গ্ৰেপ্তাৰ কৰিছিল। অন্যহাতে ক'ব লাগিব যে যি আচলতে নলবাৰী জলসিঞ্চন বিভাগৰ কাৰ্যালয় আছে, আৰু কাৰ্যালয়টোতো দুৰ্নীতি নিবাৰক শাখাৰ বিষয়া আৰু আৰক্ষীসকলে অভিযান চলাইছিল। আৰু তাৰোপৰিও এই বাসগৃহটোত আচলতে যথেষ্ট সময় তেওঁলোকে অভিযান চলাইছিল। কিন্তু সেই বাসগৃহটোত অভিযান চলোৱা সময়ছোৱাত কি উদঘাটন কৰিছে সেয়া কিন্তু সাংবাদিকৰ আগত কোনো ধৰণৰ বা কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই। কিন্তু পুনৰ উল্লেখ কৰিছোঁ যে চৰকাৰী ধনেৰে আচলতে তেওঁলোকক নোজোৰা আচলতে পুনৰ এগৰাকী বিষয়াক আজি দুৰ্নীতি নিবাৰক শাখাই হাতলৈতে গ্ৰেপ্তাৰ কৰা হৈছে। আৰু কিছু মুহূৰ্ত পূৰ্বে আচলতে এইগৰাকী বিষয়াক তেওঁলোকৰ যি আচলতে কাৰ্যালয় বিভাগীয় কাৰ্যালয়লৈ অভিযান চলাই লৈ যোৱা হৈছে। পাপৰি, ধন্যবাদ। কৈলাশ, মৰাণত অসমীয়া ভাষা উদ্ধাৰ অভিযান। ব্যৱসায়িক প্ৰতিষ্ঠানৰ অন্য ভাষাৰ বেনাৰত হানিলে কলা ৰং। ম্যাদ উকলিল সোতৰটা সংগঠনে বান্ধি দিয়া সময়সীমা। অসমীয়া ভাষাৰ বেনাৰ লগাবলৈ দিছিল পাঁচ দিনৰ সময়। দাবী পূৰণ নোহোৱাত মচিলে অন্য ভাষাৰ বেনাৰ। সোতৰটাকৈ জাতীয় জনগোষ্ঠীয় সংগঠনৰ ঐক্য মঞ্চই মৰাণত বিশেষকৈ যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানৰ আগফালে এই ফলকখন আছে অসমীয়াত লিখা নাই, আমি এটা সময়সীমা বান্ধি দিছিলোঁ সাত দিনৰ। তেওঁলোকে সাত দিনৰ ভিতৰত কোনেও অসমীয়াত বহুতো লিখা আমি পৰিলক্ষিত আমাৰ হোৱা নাই। সেইবাবে আমাৰ এটা অনুভৱ হয় তেওঁলোক অসমীয়া নহয় নেকি। অসমত থাকি যেতিয়া তেওঁলোকে অসমীয়া শব্দটো ক'ব নোৱাৰে, অসম বা অসম অসম কৈ থাকে, এনেকুৱা আমি বহুতো ব্যৱসায়ী আমি দেখিছোঁ। আমি স্পষ্ট কৰি দিছোঁ যেতিয়ালৈকে আপোনালোকে অসম বুলি শব্দটো উচ্চাৰণ কৰিব নোৱাৰিব তেতিয়ালৈকে কিন্তু আপোনালোকক মাফ কৰি দিয়া নহ'ব। আৰু এটা কথা স্পষ্ট কৰি দিছোঁ, আপোনালোকে আজি আমি যি আন্দোলনৰ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ এই কাৰ্যসূচীৰ পিছতো যদি আপোনালোকে ফলকসমূহত যদি অসমীয়াৰ শব্দ যদি ইয়াত নিলিখে তেতিয়াহ'লে কিন্তু জংগী আন্দোলন হ'ব, তাৰ বাবে ব্যৱসায় প্ৰতিষ্ঠানসকলে দায়ী হ'ব। এই কথাটো আমি স্পষ্ট কৰি দিছোঁ আৰু আমি প্ৰশাসনকো দাবী জনাইছোঁ। চৰাইদেউত যেতিয়া ডি চি মহোদয়ে সকলো ব্যৱসায় প্ৰতিষ্ঠানৰ অসমীয়া লিখিবলৈ বাধ্যতামূলক কৰিছে, তেনে ক্ষেত্ৰত মৰাণ আৰু মাহমৰা ৰাজহচক্ৰ বিষয়েও এই বিষয়টোত গুৰুত্ব সহকাৰে ল'ব লাগিব। যদি গুৰুত্ব সহকাৰে নলয় তেতিয়াহ'লে কিবা যদি অপ্ৰীতিকৰ পৰিস্থিতি সৃষ্টি হয় তাৰ বাবে সম্পূৰ্ণৰূপে ৰাজহচক্ৰ বিষয়া হ'ব। এই কথা কিন্তু আমি এই আপোনালোকৰ সংবাদ মাধ্যমৰ যোগেদি স্পষ্ট। হোজাই স্কুলীয়া ছাত্ৰীক অনুসৰণ কৰা দুই লম্পতক আটক আৰক্ষী। বিগত কিছুদিন ধৰি দেশবন্ধু ছোৱালী স্কুলৰ এদল ছাত্ৰীক অনুসৰণ কৰি আহিছিল এই দুই লম্পতে। ধৃত ৰামপুৰ বস্তিৰ মানৱ দাস আৰু আমতলাৰ ৰাকেশ দত্ত। ছাত্ৰীক অনুসৰণ কৰা দুই যুৱকক অভিভাৱকে কৰায়ত্ব কৰি গতাই দিয়া আৰক্ষী। সম্প্ৰতি হোজাই আৰক্ষীয়ে দুই যুৱকক জেৰা অব্যাহত ৰাখিছে। মানে ছোৱালীবিলাকৰ স্কুল ছুটি হোৱাৰ পিছত পাঁচ ছয়টা ছোৱালী স্কুলৰ পৰা আহি থাকে, ল'ৰা দুটা মানে সিহঁতৰ পিছে পিছে আহে। আজি তিনিদিনৰ পৰা এনেকুৱা কৰি আছে, তাৰপিছত আজি মানে ৰাইজে ইহঁতক ধৰিছে, ষ্টেচনত ধৰিছোঁ, ধৰাৰ পিছত ডি আৰ পি থানাত এইটো সদায় কৰে নেকি তেনেকৈ? আজি তিনি চাৰিদিনৰ পৰা এনেকুৱা কৰি আছে। মানে ছোৱালীবিলাক যদি এনেকুৱা ঘূৰি চায়, ল'ৰাবিলাকো এনেকুৱা ঘূৰি ঘূৰি এনেকুৱা কিবা কিবি কৰি থাকে। একদিন কৰিলে এটা কথা, আজি কিমান দিনৰ পৰা এনেকুৱা ঘূৰি আছে, ইচ্ছা কৰি আছে। ফোন কৰাৰ পিছতে গৈছে।
বৰপেটাৰ পৰা 28 জন বিদেশী নাগৰিকক গোৱালপাৰা ডিটেনশ্যন কেম্পলৈ প্ৰেৰণ কৰা হৈছে। বিদেশী নাগৰিকসকলৰ ভিতৰত আছে 9 গৰাকী মহিলা, 19 জন পুৰুষ। বৰপেটাৰ বিদেশী ন্যায়াধীকৰণৰ আদালতে বিদেশী বুলি ঘোষণা কৰিছিল লোকসকলক। জিলাখনৰ বিভিন্ন স্থানত বসবাস কৰি আহিছিল লোকসকলে। ভিন্ন সময়ত ভাৰতত অবৈধভাৱে প্ৰৱেশ কৰিছিল লোকসকলে। আচলতে বৰপেটা জিলাৰ পৰা আজি 28 জন মানুহ ডিটেনশ্যন কেম্পত লৈ যোৱা হৈ আছে। তাৰ পৰিয়ালক চকুলো ঢুকি প্ৰত্যেকজন ল'ৰা ছোৱালী বা পৰিয়ালৰ লোকে বিদায় দি আছে। ভাৰতবৰ্ষৰ নাগৰিক হৈ বিভিন্ন অভাৱ অভিযোগ বা বিভিন্ন চৰ চাপৰি মানুহে বিভিন্ন ঠাইত স্থানান্তৰ হোৱাৰ ফলত বিভিন্ন কেৰুণ লাগি এওঁলোকৰ নামত দি বা কোনোবাৰ বিদেশী নোটিছ জাৰি কৰাৰ পিছত অশিক্ষিত মানুহ, কোনোবাই নোটিছ পোৱা নাই, কোনোবাই নোটিছ পাইছে, কোনোবাই কেছ চলাইছে, কোনোবাই কেছ চলাব পৰা নাই। আজি বৰপেটা জিলাৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ৰ পৰা বৰপেটা জিলাৰ বিভিন্ন অঞ্চলৰ পৰা প্ৰায় 28 গৰাকীকৈ ব্যক্তিসকলক ডিবুট আৰু কৰ্ণাৰ ট্ৰিবিউনেলৰ গোচৰৰ মাতি অনাৰ কাৰণে তেখেতসকলক আজি কৰায়ত্ব কৰি গোৱালপাৰা জিলাৰ মাটিয়াৰ ডিটেনশ্যন কেম্পলৈ লৈ যোৱা হ'ল। আমাৰ এই ভাই এটা নিছে, তাৰ নাম হ'ল কেৰামত আলী। তাৰ ঘৰ হ'ল অৰিজিনেল ঘৰ হ'ল তাৰ গুমা, গুমা সি বৰ্তমান ভোট চলি আছে। আমাৰ ভাই বৰাই এটা লৈ আহিছে। ঘৰত শনিবাৰে কৈছে যে আপোনালোকে এটা এই হেৰি লৈ যাব, কি আধাৰ কাৰ্ড, আধাৰ কাৰ্ড, পান কাৰ্ডটো লৈ যাব আৰু দুটা ফটো লৈ যাব। দাদা আছে, দাদা আছে, তেওঁৰ নাম আছে আনাৰ আছে। গুৱাহাটী বিশ্ববিদ্যালয় কৰ্তৃপক্ষক দুৰ্ব্যৱহাৰ কৰি আটক হ'ল 5 জনকৈ যুৱক। জালুকবাৰী আৰক্ষী চকীত এজাহাৰ দাখিল কৰিছিল বিশ্ববিদ্যালয় কৰ্তৃপক্ষই। যুৱককেইজনৰ বিৰুদ্ধে অশালীন মন্তব্যৰ অভিযোগ বিশ্ববিদ্যালয় কৰ্তৃপক্ষৰ। ঘটনা সন্দৰ্ভত 428/24 নম্বৰত গোচৰ ৰুজু হৈছে। গ্ৰেপ্তাৰৰ পিছতে আৰক্ষীয়ে জামিনত মুকলি কৰি দিয়ে ধৃত যুৱককেইজনক। এই যিটো এটা নেপথিজিম বদমাচি চলি আছে, তথাকথিত পৰম্পৰাৰ নামত ব্ৰেক কৰিব লাগিব। তোমালোকে ইউ কমপ্লেইন ইন ইয়ৰ ভিচি, খালি কোনোবাই যদি কালপ্ৰিট আছে কালপ্ৰিটৰ নাম দিবা। ইতিমধ্যে কালি যোৱাকালি পুলিচ ষ্টেচনত 5 গৰাকী এনেকুৱা বদমাচী মানুহক, আউটচাইড মানুহ, আমি তেওঁলোকক এৰেষ্ট কৰিছোঁ। গতিকে এইটো তোমালোকক মই অভয়দান দিছোঁ যে আমি এই বিশ্ববিদ্যালয় ৰেগিং ফ্ৰী কৰিব লাগিব। আৰু তোমালোকে আমি যিটো কেৰিয়াৰ কথা কৈছোঁ, ইমান সুন্দৰ কথা কৈছে, আমি এইখিনি কেনেকৈ বাস্তৱ ৰূপায়ণ কৰিম? খালেও থাকো, মিছাকৈ নক'বা, কোনোবাই যদি নকৰাকৈ তোমালোকৰ যদি বেয়া, তেওঁৰ এগেইনষ্টত নকৰিবা। অলপছ উইল ইনভেষ্টিগেট, কথাটো যিটো তোমালোকে দিছা এইটো সঁচা নে মিছা আমি চাই লওঁ। দ্য অবজেক্টিভিটি শ্বুড বি মেইনটেইন, বাট নেভাৰডিলেছ ষ্টুডেণ্ট। শিৱসাগৰৰ নিতাই পুখুৰী আৰক্ষী চকীৰ ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াক ৰিজাৰ্ভ ক্লোজ। বিভাগীয় শাস্তিৰ সন্মুখীন IC পাৰ্থজ্যোতি চুতীয়া। আৰক্ষী বিষয়াজনৰ বিৰুদ্ধে দুৰ্ঘটনাত পতিত যুৱকক গুৰুলা গুৰুলকৈ প্ৰহাৰৰ অভিযোগ। আৰক্ষীয়ে প্ৰহাৰ কৰিছিল আকাশ গগৈ নামৰ যুৱকজনক, এগৰাকী মহিলাকো অভব্য আচৰণ কৰাৰ অভিযোগ। শনিবাৰে নিশা সংঘটিত হৈছিল এই ঘটনা। স্কুটি আৰোহী যুৱকজনে সন্মুখৰ পৰাই খুন্দিয়াইছিল আৰক্ষীৰ বাহনত। খবৰ অব্যাহত ৰাখিম, সময়সমূহ বাণিজ্যিক বিৰতি। মইতো এনেকৈ পেৰাচুট লেণ্ডিং কৰা নাই নহয় তলত।